আৰু আহি পালোহিয়ে আৰু দেউতাই ঘৰত গৈ দেখিলে মানে চিঞৰিব মোক নিনিলা বুলি মেললৈ লৈ যাবা ল'ৰাটোক আৰু এতিয়া গাঁৱলৈ গৈ থাকোঁ আজি এঘাৰ দিনে হৈ গ'ল কালি যোৱাকালি দহা আছিলে আৰু এঘাৰ দিনৰ মূৰত আজি আহিবলৈ সময় পাইছোঁ এইটো কাৰণে বোবা চব ওবা মানুহ বোবা গধূলিতে ঘৰলৈ আহি পালোহি গাঁৱত গৈ ভিডিঅ' কৰা নহ'ল আৰু মেইন কথা হ'ল আচলতে জল্ডি গৈ জল্দি গুচি আহিলোঁ কাৰণ মানে যোৱাকালি ডাক্তৰৰ ওচৰলৈ গৈছিলোঁ বেটাৰ লুজ মোচন হোৱাৰ কাৰণে কিন্তু এতিয়া হৈ গ'ল মোৰহে লুজ মোচন ইমানেই পেটটো বিষাইছে চিকুট মাৰি মাৰি ধৰিছে সেইকাৰণে হাজবেণ্ডক ক'লোঁ ব'লা জল্দি যাওঁগৈ তো গুচি আহিলোঁ আৰু এইফালে আমাৰ বেটা চাওকচোন খালী গাই আছে কেনে কাপোৰ নাই আৰু এইটো কি হয় ফুট তুমি কি খাই আছা চকলেট দেখাব গৈছিলোঁ ডক্টৰক বেটাক আৰু বেটাৰ কিন্তু দৰৱ নোখোৱাকৈ লোচমোচন ঠিক হৈ গ'ল কিন্তু এতিয়া হৈছে মোৰহে শুনিছোঁ এতিয়া বোলে খুব ডায়েৰিয়াবোৰ হৈছে তো মোৰো চাগে ডায়েৰিয়াই হৈছে নেকি হাজবেণ্ডক কৈছোঁ অফিচৰ পৰা আহোঁতে টেবলেট এটা লৈ আহিবা আৰু ময়ো ভাত বনাই আছোঁ বেলেগ একো বনোৱা নাই অকল ভাত দাইল দাইলতে আলু দিছোঁ আৰু হেৰি কাচকল ফ্ৰাই কৰিছোঁ বইল খাব নোৱাৰোঁ আচলতে সেইকাৰণে ফ্ৰাই কৰিয়ে খাম আৰু এইফালে এইফালে ভাত দাইল পাতি থৈছোঁ ভাত হৈ গ'ল কণী বইল দিনতে আছিলে আৰু এয়া টাৱাৰ গৰম হ'লেই এইফালে কাটি থৈছোঁ এয়া কাচকল আৰু আজি মই দিনটো একো খোৱাই নাই ৰাতিপুৱাৰ ভাগতে ব্ৰেড দুখন খাইছিলোঁ আৰু ভাতটো খাব মন নগ'ল গোটেই দিনটো ভোকতে আছোঁ আৰু ইফালে ডায়েৰীয়াও হৈ আছে তো মানে বেছি উইক হৈ নগ'লে হয় সেইকাৰণে ভাবিছোঁ দুপৰীয়া মানে ৰাতিৰ ভাতটো এতিয়া পতাপট খাই লৈ হাজবেণ্ডক টেবলেটটো আনিব গৈছোঁ আনিলে আৰু খাই বুই থাকিম তো এইফালে কাচকল ফ্ৰাই কৰি আছোঁ আৰু এটা বস্তু খাইছোঁ পেট চলিলে মানে এইফালে নিমখত দিয়া নেমু আমাৰ ঘৰত নাছিলে সেইকাৰণে বৰ্তাৰ ছোৱালী মানে মোক বায়ে আনি দি থৈ গৈছে আৰু এটা গোটা নেমু দি থৈ গ'ল মোক কৈছোঁ তাক খাই থাক আৰু ফাইনেলি কাইলৈ আছে চইনিকাৰ বিয়া কিন্তু আজি মোৰ যিহে পেটৰ অৱস্থা হৈছে ভাবিছোঁ কাইলৈলৈকে যাতে জল্দি যদি ভাল হৈ যায় নহ'লে মোৰ বিয়া খোৱা নহ'ব আৰু যোৱাকালিও মানে বেচেলৰ পাৰ্টিত যাওঁতে বাৰু ইমানকৈ নাখালেও কাৰণ মোৰ পেটটো কৈছোঁহে অকণমান বেয়া লাগি আছিলে এতিয়া টেবলেটটো আনি পেলাইহে পটাপট মানে খাই ল'ব লাগিব টেবলেটটো খাই ভাল পাওঁ নে পাওঁ নহ'লে মোৰ বিয়া কি হ'ব হ'ব আৰু হেল্ল' টেবলেট আনিলানে কি বুলি খুজিলা সেইটো কি ভাল হ'ব মানুহজনী চিচৰ পাতলা পায়খানা হৈছে তাৰ দৰৱ লাগে কি হয় মানুহজনী মানুহজনী কি হৈছে পাতলা পায়খানা হৈছে লুজ মচন অঁ আৰু পেট বিষোৱাটো একেটাতে কাম কৰিব বুলি ক'লে কেইদিনত ভাল পাম